এই হৈছে মোৰ আজিৰ লুকটো নমস্কাৰ স্বাগতম জনাইছো মোৰ আন এটি ভিডিঅ'লৈ আৰু এয়া দেখিছে একদম ৰাতিপুৱা গা মোৰ ধুই ৰেডি এয়া চুলি এতিয়াও তেতিয়ে আছে গতিকে আৰু আজি মোৰ কাৰণে এটা বিশেষ দিন মানে কিয় বিশেষ দিন হ'ব গৈ আছে আপোনালোকক গম পাব গতিকে অকণমান লাজ লাগিছে ভয় লাগিছে সকলোখিনি কাৰণ আজি মই কইনা হ'বলৈ গৈ আছোঁ অ'মা কইনা হ'বলৈ গৈছোঁ গতিকে ৰাতিপুৱাই উঠিছোঁ ৰাতিপুৱাই উঠি গা ধুলোঁ মূৰ ধুলোঁ আৰু এতিয়া ওলাম আৰু এইপিনে বা আছে আপোনালোকক চিনাকি কৰে মানে যিয়ে আজি মেকআপটো কৰিব আছে গতিকে আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকক আৰু এতিয়া মোৰ লগত আছে প্ৰতীক্ষা খুব ধুনীয়া মেকআপ কৰে মই দেখিছোঁ আগতেও গতিকে ইচ্ছা আছিল লগ পোৱাৰ আজি আহি পালোঁ আৰু এতিয়া মোক প্ৰতীক্ষাই সজাব কইনা কইনা সাজত মোক সজাই দিব আজি বেলেগ কৰি দিম একদম একদম মুঠতে দৰাই পচন্দ কৰিবনে নাই যদি দৰাই পচন্দ নকৰে ইনে ওলাই মেলি আৰু পুনৰ ঘৰতে আহিম আৰু যদি দৰাই পচন্দ নকৰে গতিকে আপোনালোকে ভিডিঅ'টো চাই থাকক এতিয়া আমি আৰম্ভ কৰোঁ মেকআপ গতিকে চাই থাকক তাই এনেও ধুনীয়াই অকণমান এক্সট্ৰা বিউটি আৰু এড কৰো আৰু চাম না তাই কিমান ধুনীয়া গ্লো নাই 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 ইচ কি হ'ব ইমান আৰু মই ইমান ধুনীয়া ইমান বগা আৰু নাই আমি আমাৰ আমাক মেকআপৰ প্ৰয়োজন মুখৰ মেকআপটো প্ৰায় ৰেডি হৈ গৈছে এতিয়া চুলিখিনি আছে আৰু কাপোৰযোৰ পিন্ধিব বাকী আছে আৰু ইয়াত আজি ৰেড বিন্দি লগাইছোঁ ফাৰ্ষ্ট টাইম মানে কইনা কইনা ফিল হৈছে একদম ৰেড বিন্দিটো লগাই আৰু বাক মই সঁচাকৈ থেংক ইউ ক'ম মানে মই আগতো সেইটো ক'ম মানে আজি মই মানে মেকআপটো কৰি মই নিজে মানে বহুত বেছি ছেটিছফাইড হৈছোঁ মানে বহুত ধুনীয়া মেকআপ কৰিছে আৰু মোৰ মনত মানে একদম পাৰফেক্ট কেতিয়াবা বেলেগৰ তাত মেকআপ কৰিলে কেতিয়াবা এনেকুৱা হয় অকণমান বেছি হৈছে নেকি অকণমান কম হৈছে কিন্তু আজি মানে মই যেতিয়া মেকআপটো লৈ থাকোঁতে মই দেখা নাছিলোঁ নিজকে তাৰপাছত যেতিয়া মই আইনাৰ ওচৰত গ'লোঁ মানে মই ছেটিছফাইড মানে সঁচাকৈ ভাল লাগিছে আৰু মোৰ বিশেষকৈ বহুত ভাল লাগিছে গতিকে থেংক ইউ বা ইমান ধুনীয়াকৈ মেকআপটো কৰি দিয়াৰ বাবে আৰু এতিয়া কাপোৰযোৰ পিন্ধো চুলিখিনি ৰেডি কৰিলোঁ তাৰপিছত গতিকে চাই থাকক আপোনালোকে ভিডিঅ'টো আৰু কেনেকুৱা লাগিছে আপোনালোকে কমেণ্ট কৰি জনাব যদি ভাল লাগিছে তেতিয়াও ক'ব যদি ভাল লগা নাই মোক তেতিয়াও ক'ব কিন্তু মোৰ সঁচাকৈ বহুত বেছি ভাল লাগিছে নিজকে আজি আৰু এয়া মই এতিয়া কাপোৰযোৰ পিন্ধি ল'লোঁ এতিয়া ফাইনেল সেইটো আছে মানে চুলিখিনি আছে চুলিখিনি কৰিলে আৰু হৈ গ'ল এয়া কাপোৰযোৰ পিন্ধিলোঁ ৰেডি আৰু এইটো হৈছে মোৰ আজিৰ লুকটো ৰিচেপশ্যন লুক এটা দিছে গতিকে একদম সপা চপা গাঁঠি একদম ৰেডি এতিয়া ফটোগ্ৰাফাৰ আহি আছে মানে আহি ফোন কৰিছে আধা পাইছে গতিকে উঠিম আৰু আজি ফটো আৰু মোৰ ফটো ৰিলছ গোটেইবিলাক যদি আপোনালোকে যদি চাব বিচাৰে তেন্তে মই ইনষ্টাগ্ৰাম আইডিটো তলত দিয়ে দিছোঁ আপোনালোকে তাতে ফ'ল' কৰিব পাৰে ফটোবিলাক চাব পাৰে আৰু এইপিনে প্ৰতীক্ষা আছে কট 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 আমি এতিয়া ফটো উঠিব যাওঁ ফটো উঠিম তাইক ফটো উঠাওঁ ধুনীয়াকৈ আৰু খুব ধুনীয়া লুক এটা দিছে মই বহুত হেপ্পী আজি
বৰ্তমান আহি পালোঁ মানে য'ত ফটোশ্বুটটো হ'ব সেইখিনি ঠাই আহি পালোঁ আৰু ইমান ধুনীয়া ঠাইখনি গ'লগৈ চ' ফটোগ্ৰাফাৰবিলাকো আহি গ'ল কোনখিনিত আছে বা ক'ব মানে বা চৰি প্ৰতীক্ষা ক'ব আমি ছেম এজৰে হয় অ'কে প্ৰতীক্ষাই ক'ব কোনখিনিত আছে আৰু খুব ধুনীয়া ঠাইখিনি মই আপোনালোকক দেখাওঁ গতিকে সিহঁত আহি পালে এতিয়া ফটোশ্বুটটো কৰোঁ এতিয়া ফটোশ্বুটটো হ'ল ওচৰতে আছিলে যিহেতু কিন্তু এতিয়া বতৰটো অকণমান বেয়া হ'ব ধৰিছে গতিকে সোনকালে এতিয়া মই প্ৰতীক্ষাৰ ঘৰত কাপোৰযোৰ সলাই কুকুৰটো আহিছে কাপোৰযোৰ সলাই মই যাব লাগে সোনকাল ত' ড্ৰেছ চেঞ্জ একদম পুনৰ আগৰ ৰূপত আহি গ'লোঁ সেইটোৱে ফটোশ্বুট এটা আছিলে আৰু ফটোগ্ৰাফাৰজনৰ ইনষ্টাগ্ৰামৰ লিংকটো মোৰ ডিছক্ৰিপশ্যনত দিয়া থাকিব চুলিকিডাল অ'কে ত' আৰু যিকোনো মেকআপৰ বাবে মানে মই কৈ দিওঁ দেখিছে মোৰ মেকআপটো আজি খুব ধুনীয়া কৰিছে মেকআপটো মই নিজে বহুত বেছি ছেটিছফাইড হৈছোঁ আৰু মই ইনষ্টাগ্ৰামৰ লিংকটো মই দিয়ে দিম তাত গৈ মেছেজ কৰিব পাৰে আৰু তেনেকুৱা কণ্টেক্ট কৰিব পাৰিব তোমাক গতিকে যদি আপোনালোকৰ যিকোনো মেকআপ চব মেকআপেই কৰে ন যিকোনো মেকআপ যদি কৰিব লগা থাকে তেন্তে প্ৰতীক্ষাক কণ্টেক্ট কৰক ডিছক্ৰিপশ্যনত মোৰ ইনষ্টাগ্ৰামৰ লিংকটো দিয়া আছে তাত গৈ ফ'ল' কৰক আৰু মানে মেছেজ কৰক ইয়াতে লাইটটো অকণমান হেৰি আহিছে এতিয়া মই কাপোৰ চাপোৰ সলালোঁ কিন্তু বৰষুণ আহিছে বাহিৰত ইমান লাখ আমাৰ কি লাখ ন আহি পাইছোঁ আহি পোৱাৰ লগে লগে বৰষুণ দেখিছে বাহিৰত থাকোঁতে কলা কৰি আহিছিল এতিয়া ঘৰত আহি মানে ইহঁতৰ ৰুমৰ ঘৰত আহি মই ড্ৰেছযোৰ চেঞ্জ কৰিলোঁ তাৰপিছত বৰষুণ আহি গ'ল কিন্তু এতিয়া এই মানে গোটেই ড্ৰেছবিলাকতো চেঞ্জ কৰিলোঁ কিন্তু এইখিনি মুচিব লাগিব কাৰণ এইখিনি লোৱা টাইম এতিয়া অহা নাই গতিকে এইখিনি যদি মই যদি লৈ যাওঁ তেন্তে মোক চবে ক'ব অ' মৃগাক্ষী কেতিয়া বিয়া হ'লা গতিকে এইখিনি এইটো ফটো আৰু এইখিনি মুচি যাওঁ আৰু এইখিনি বাকীখিনি ঘৰতে দিওঁ গতিকে আৰু ফটোগ্ৰাফাৰজন সিহঁতে আছে বেলেগত তাহাৰো মানে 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 দেৱাশীষ সিহঁতৰো ডিছক্ৰিপশ্যনৰ ফোন নাম্বাৰটো দিয়া থাকিব গতিকে আপোনালোকে যিকোনো ফটোশ্বুটৰ কাৰণে বা যিকোনো আৰু কণ্টেক্ট কৰিব পাৰে গতিকে এতিয়া বৰষুণ শেষ হোৱালৈকে ৰখি আছোঁ আৰু আৰু কালি আহি পাওঁতে অকণমান দেৰি হ'ল মানে বৰষুণ কমাই নাছিলে চ' বৰষুণ কমাৰ পিছত কিবাকৈ আহি গ'লোঁ আৰু তাৰপিছত শুয়ে গ'লোঁ ত' ভিডিঅ'টো এইখিনি আছিল নৰ্মেল ব্লগ আছিল ফটোশ্বুট এটা আছিলে তেওঁলোকে মাতিছিলে গতিকে মই গ'লোঁ আৰু চ' নৰ্মেল ব্লগ আছিল আৰু আজিৰ ভিডিঅ'টো এইখিনি আছিলে বাই বাই